বৃত্ত অধ্যায় টেন উপপাদ্য টেন পইণ্ট টুটো আজি আলোচনা কৰিম কি কৈছে এটা বহীবিন্দুৰ পৰা বৃত্তলৈ টনা স্পৰ্শবোৰৰ দৈৰ্ঘ সমান ইয়াত চোৱা এটা বৃত্ত এটা আমি ইয়াত অংকন কৰি ল'ম সিহঁতে আমাৰ বৃত্তটো এটা বহীবিন্দুৰ পৰা বহীবিন্দু মানে আমাৰ বাহিৰৰ ইয়াত এটা আমি বাহিৰত এটা বিন্দু লৈছোঁ এইটো আমাৰ কেন্দ্ৰ অ বাহিৰৰ বিন্দুত আমাৰ পি পি লৈছোঁ তনা স্পৰ্শবোৰ দক্ষ সমান স্পৰ্শ এটা বিন্দুৰ মাজেৰে আমাৰ ইয়াতে স্পৰ্শত আনিব পাৰোঁ এইটো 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 বিন্দু এইটো নাম দিছোঁ আমি স্পৰ্শ কিউ আৰু আৰ স্পৰ্শ বিন্দু এতিয়া আমি বিশেষ উত্তৰটো লিখিম বিশেষ উত্তৰ দৰা হ'ল অ' কেন্দ্ৰীয় বিত্তৰ পি কিউ আৰু পি আৰ দুডাল স্পৰ্শ প্ৰমাণ কৰিব লাগে যে প্ৰমাণ কৰিব লাগে যে কি প্ৰমাণ কৰিব লাগে আমাৰ পি কিউ স্পৰ্শবোৰৰ দক্ষ আমাৰ এইটো স্পৰ্শ আৰু স্পৰ্শ দৈৰ্ঘ্যটো আমাৰ মানে পি কিউ অমান পি আৰ তাৰপিছত নেক্সট ষ্টেপটো আহিব আমাৰ অংকন অংকন হৈছে আমাৰ যিটো প্ৰশ্নৰ বাহিৰে নিজৰ সুবিধাৰ কাৰণে যিটো আমি অংকন কৰোঁ যেনেকৈ আমাৰ এইটো সংযোগ কৰি কি সংযোগ কৰিলে আমি কি অ' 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 আৰ আৰু পি অ সংযোগ কৰা হ'ল এইটো হৈছে আমাৰ অংকন এতিয়া ইয়াত চোৱা ইয়াত আমাৰ দুটা ত্ৰিভি চল কিউ অ' পি আৰু অ' আৰ পি দুটা ত্ৰিভি চলে আমি সেইটো আৰু কোনটো আমাক সমান কৰিব কৈছে কিউ পি অমান পি আৰ তেতিয়ালৈকে আমাৰ ত্ৰিভুজ দুটা আমি সৰ্বাংগসম দেখুৱালে আমাৰ ৰিজাল্টটো ওলাই আহিব সৰ্বাংগ অসম কেনেকুৱা দেখাই তোমালোকে অলৰেডি ক্লাছ নাইনতো শিকি হৈ আহি শিকি আহিছা তেতিয়া নেক্সট ষ্টেপটো আহিব আমাৰ প্ৰমাণ আমাৰ প্ৰমাণ দুটা ত্ৰিভুজ কোনটো আমাৰ ত্ৰিভুজ কিউ অ' পি আৰু ত্ৰিভুজ অ' আৰ পিৰ পৰা চোৱা এই দুটা দেখাব লাগে এইখিনি এই দুটা আমি লাষ্টত লিখিম কোনটো কোনটো আমি এতিয়া লিখিম অ' কিউ আমাক অ' আৰ এই দুটা হৈছে আমাৰ এই বৃত্তটোৰ ব্যাসাৰহ আৰু এটা বৃত্তৰ ব্যাসাৰবোৰ সদায় সমান তেনেহ'লে অ' কিউ ইকুৱেল টু অ' আৰ লিখিবা একে বিত্তৰ ব্যাসাৰ অ' পি ইকুৱেল টু অ' পি অ' পি এইটো সুমহীয়া বাহু মানে এই বাহুটো দুটা ত্ৰিভুজৰ কাৰণে আছে বা সাধাৰণ বাহু বুলি লিখা হয় আকৌ নেক্সট কোন এই কোনটো আৰু এই কোনটো আমাৰ সমান হয় কাৰণ বিশ্বৰ বিয়া সাধাৰ আৰু স্পৰ্শৰ স্পৰ্শৰ মাজৰ কোণ সদায় কিমান হয় এক অমকোণ এইটো সদায় মনত ৰাখিবা এক অমকোণ মানে নাইণ্টি ডিগ্ৰী অ' কিউ পি ইকুৱেল টু কোন অ' আৰ পি কিমান হয় আমাৰ নাইণ্টি ডিগ্ৰী ইয়াত লিখিবা বিত্তৰ ব্যাসাৰ আৰু স্পৰ্শৰ মাজৰ কোন স্পৰ্শৰ মাজৰ কোন মাজৰ কোণ কিমান এক সমকোণ এক সমকোণ মানে আমাৰ নাইণ্টি ডিগ্ৰী এতিয়া আমাৰ চোৱা সৰ্বাংগ হ'বলৈ আমাৰ কেইবাটাও চৰ্ত আছিলে তাৰে এটা চৰ্তৰ মাজত পৰিছে এইটো নাইণ্টি ডিগ্ৰী হ'লে কি হয় অ' কিউ পি ত্ৰিভুজ সৰ্বাংগ হম ত্ৰিভুজ অ' আৰ পি আৰু নাইণ্টি ডিগ্ৰী হোৱাৰ কাৰণে আৰ এইচ এইচ সমকোণি অতিবুজ ছাইড মানে ৰাইট হেণ্ড চাইডৰ ৰাইট এংগুল ছাইড এইটো হৈছে আমাৰ সৰ্বাংগম হোম হোৱাৰ এটা স্বাৰ্থ তেনেহ'লে আমাৰ এইটো বাহু সমান হ'ল এইটো বাহু সমান হ'ল এইটো কোন সমান হ'ল তেনেহ'লে আমাৰ আল্টিমেটলি কিউ পি সমান পিয়াৰ হ'ব কিউ পি সমান কিউ পি সমান পিয়াৰ আমাক এইটোকে দেখাবলৈ কৈছে প্ৰমাণ কৰা হ'ল প্ৰমাণ কৰা হয় বহুত ইম্পৰ্টেণ্ট হয় এইটো প্ৰায় এক্সামত অহা দেখা যায় এতিয়া নেক্সট আমি তোমালোকৰ কিতাপতে থকা উদাহৰণ ওৱানটো আমি আলোচনা কৰিম উদাহৰণ ওৱান কি আছে আমাৰ প্ৰমাণ কৰা যে দুটা ঐক্ষকেন্দ্ৰিক বৃত্তক ডাঙৰ বৃত্তটো জীয়াডালে সৰু বৃত্তটোক স্পৰ্শ কৰিলে জীয়াডাল স্পৰ্শ কিন্তু সমাধিকণ্ডিত কৰে এতিয়া দুটা ঐক্ষিকেন্দ্ৰিক বৃত্ত ঐক্যকেন্দ্ৰিক বৃত্ত মানে এটা কেন্দ্ৰত দুটা বৃত্ত আছে এইটো আমাৰ কেন্দ্ৰটো যেনিবা এইটো এটা বৃত্ত আৰু এই কেন্দ্ৰটোকে লয় আৰু ডাঙৰকেইটা বৃত্ত আমি অংকন কৰিলোঁ এনেদৰে এইটো হৈছে আমাৰ অ' এইটো আমাৰ ডাঙৰ বৃত্তটো চি ওৱান সৰুৰ বৃত্তটো আমি চি টু লৈছোঁ আৰু কি কৈছে জীয়াডাল স্পৰ্শবিন্দু কি কৈছে প্ৰমাণ কৰিছে দুটা ঐকিক বৃত্ত দুটা কিলে আমি নাম আকৰণো কৰিলোঁ ডাঙৰ বৃত্তটোৰ জীয়াডাল সৰু বৃত্তটোৰ স্পৰ্শ এইটো আমাৰ ডাঙৰ বৃত্তটোৰ জীয়াডাল আৰু এইটো সৰু বিন্দুৰ স্পৰ্শক টাছ কৰিছে এইটো আমি কি দিছোঁ পি আৰু ইয়াত আমি লম্বান আৰু জীয়াডাল স্পৰ্শ বিন্দুক সমদিত কৰে স্পৰ্শটো আমি নাম দিছোঁ এ আৰু বি এতিয়া আমি বিশেষ গোত্ৰ লিখিম বিশেষ উত্তৰ ধৰা হ'ল অকেন্দ্ৰীয় অকেন্দ্ৰক দুটা ঐক্যকেন্দ্ৰিক ঐক্যকেন্দ্ৰিক বিত্ত চি ওৱান আৰু চি টু আৰু ডাঙৰ বৃত্ত চি ওৱানৰ এ বি জীয়াডাল সৰু বৃত্ত সৰু বৃত্ত চিটো সৰু বৃত্তটো আমাৰ চিটো চিটো পি বিন্দুত পি বিন্দুত স্পৰ্শ কৰে কি প্ৰমাণ কৰিব কৈছে প্ৰমাণ কৰিব লাগে যে এই স্পৰ্শ বিন্দুটোৱে জীয়াডালক অমরিকন্ডিত করে অমরিকন্ডিতভাবে দুটা সমান ভাগত ভাগ করে এইটাই এ পি আমার পিবি আমার অঙ্কন তো লিখো কি করেল আমি অঙ্কন অপি তো আমি সংযোগ পি সংযোগ করা হল আরেকবার ভালকে চাই ল বিশেষ উত্তর আমি কি লিখিল দর হল কেন্দ্র দুটা কেন্দ্রিক বৃত্ত সি ওয়ান আর সি টু আর ডর বৃত্ত সি ওয়ান এবিয়াডাল সরু বৃত্ত সি টুক পি বিদু স্পর্শ করে প্রমাণ করবেন যে আমার এ বি পি অঙ্কন আমি অ অপি টু সংযোগ করে দেখালো এটা প্রমাণটা কি হয়েছে পি বিন্দুক পি বিন্দুক সি টু সি টু মানে আমার সর বৃত্তটুক ন নামাকরণ করা এ বি এডাল স্পর্শ এ বি আমার এডাল স্পর্শ আর পি আর ব্যাক্ষার্ড হোৱাৰ লগে লগে আমাৰ অ' পি লম্ব এ বি তোমালোকে উপকাৰিত টেন পইণ্ট ওৱানৰ মতে এটা বৃত্তৰ যিকোনো পিন্দুত টনা স্পৰ্শডাল স্পৰ্শ বিন্দুৰ মাজেৰে যোৱা বিয়াখাৰটোৰ লম্ব আকৌ চিঞান হৈছে আমাৰ ডাঙৰ বৃত্তটো বৃত্ত এ বি এডাল জীয়া এ বিটো চিঞানৰ কাৰণে এডাল জীয়া হয় আৰু অ' পি লম্ব আমি এ বি গতিকে অ পি কমা এ বিৰ জীয়াৰ সমৰিকণ্ডক যিহেতু কেন্দ্ৰৰ পৰা টনা লম্বাই জীয়াডালক সমৰিকণ্ডিত কৰে গতিকে এ পি কিন্তু বি পি আমাৰ এইটোৱে প্ৰমাণ কৰিব লগা হ'ল হেঞ্চ আৰু এটা উদাহৰণ এটা চোৱা বহুত ইম্পৰ্টেণ্ট হয় প্ৰায় এক্সামত অহা বুলি ভাবে এতিয়া উদাহৰণ তিনিটো দুইটো চোৱা কি কৈছে এটা বহী বিন্দুৰ পৰা এটা বহি বলে টির করা ও কেন্দ্রযুক্ত একটা বৃত্ত টি পি আর টিউ দুডাল স্পর্ক টনা হয় প্রমাণ করা যে কোন পি টিউল টু ইন্টু পি অপি কিউট এটা বহুত ইম্পর্টেন্ট হয় এটা তোমালোকে চাই লবা ভালকে এটি আমি কি বৃত্তটো যে প্রশ্ন করেছো আমি তিনকে অঙ্কন করে লোক এটা বৃত্ত অঙ্কন করে আমি এটো কেন্দ্ৰীয় অ আকৌ বহীবিন্দু টি বহি মানে বাহিৰৰ ইয়াতে টি পৰা কেন্দ্ৰযুক্ত এটা বৃত্তলে টি পি টি পি আৰু টি কিউ দুডাল স্পৰ্শ টি পি টি পি আৰু টি কিউ দুডাল স্পৰ্শ টনা হ'ল প্ৰমাণ কৰা হৈছে পি টি কিউ পি টি কিউ হৈছে আকৌ অ' পি কিউ অ' অ' সেইটো চোৱা এইটো আমাৰ কেন্দ্ৰটো অ'টো অঁ এইটো কেন্দ্ৰ ইয়াত লিখিছ অ' পি অ' পি কিউ এতিয়াই চোৱা এইটো আমি কি বুলি প্ৰমাণ কৰিব লাগিছে কোন পি টি কিউ একোৱাই টু অপিক ইউ কোন অপিক ইউ যেনেকৈ আমাক পাৰ্চনেল তেনেকৈ আমি অংকন কৰিলোঁ এতিয়া আমি লিখিম বিশেষ উত্তৰটো এইটো সদায় মনত ৰাখিবা আমাৰ স্বামিতিৰ ক্ষেত্ৰত আমাৰ তিনিটাই ষ্টেপ থাকে বিশেষ উত্তৰ অংকন আৰু প্ৰমাণ সেইমতে কৰিলে আমাৰ ফুল মাৰ্ক দিয়া হয় অংকনটো যবতে প্ৰয়োজন নহ'ব পাৰে ইয়াত আমাৰ অংকন প্ৰয়োজন হোৱা নাই অংকন হৈছে যিটো আমাৰ কুৱেশ্যনৰ বাদে নিজৰ সুবিধাৰ কাৰণে অঁকা হয় সেইটো হৈছে আমাৰ অংকনটো এইটো আমাৰ প্ৰয়োজন হোৱা নাই সেইকাৰণে ৰং কণী লিখোঁ ঠিক আছে অকেন্দ্ৰীয় বিত্তৰ টি এটা বহীবিন্দু বহীবিন্দু টিটো আমাৰ বহীবিন্দু মানে বাহিৰৰ পিন্ধো টি পি আৰু টি কিয় দুডাল স্পৰ্শক য'ত পি আৰু পি আৰু কিউ স্পৰ্কবিন্দু স্পৰ্শবিন্দু দুটা কোনটো আমাৰ পি আৰু কিউটো প্ৰমাণ কৰিব লাগে যে প্ৰমাণ কৰিব তাত ষ্টেপটো চেঞ্জ কৰি দিবা লাগে যে কোন পি ডি কিউ ইকুৱেল টু টু কোন অ' পি কিউ এংগল পি ডি কিউ ইকুৱেল টু টু ইন টু এংগুল অ' পি ইউ কুলি আমি প্ৰমাণ কৰিব লাগে এতিয়া আমাৰ প্ৰমাণটো চবাহ ধৰোঁ আমি এইটো কি বুলি ধৰিলোঁ আমি কোন তিতা বুলি ধৰি লৈছোঁ ধৰোঁ পি টি কিউ তিতা বুলি ধৰিছোঁ আৰু আমাৰ টেন পইণ্টটো উপ পেদৰ পৰা এটা বহীবিন্দুৰ পৰা বিত্ত লয় টনা স্পৰ্শবোৰ দক্ষ সমান আমি কি বুলি প্ৰমাণ কৰিছিলোঁ টেন পইণ্টটোত ইস্পিত লয় স্পৰ্শ ব্ৰমান স্পৰ্শ দুটা কোনো পি টি আমাৰ টি কিউ হয় আৰু পি টি আমাৰ টি কিউ হোৱাৰ লগে লগে এতিয়া আমাৰ এটা তিৰভুজ হয় কি ত্ৰভুজ হ'ব দুটা বাহু সমান হ'লে আমাৰ এটা সমধি বাহু তিৰভুজ হয় তেনেহ'লে টি পি কিউ এটা সমধি বাহু তিৰভুজ আৰু সমধিবাহু ত্ৰীৰভুজত কি হয় বাহু দুটা সমান হ'লে আমাৰ কি হয় কোন দুটা সমান হয় কোনটো কোন এইটো কোন আৰু এইটো কোন সমান হ'ব তেনেহ'লে টি পি কিউ সমান টি কিউ পি এতিয়া চোৱা ত্ৰিভুজ কোনটো আমাৰ পি টি কিউৰ পৰা কে পি টি কিউৰ পি টি কিউৰ পৰা কি পাওঁ আমি ত্ৰিভুজৰ ডেফিনেশ্যনটো আমি কেনেকৈ ৰাখোঁ কোন হিচাপে ক'লে পি টি কিউ আকৌ পি কিউ টি প্লাছ আকৌ কিউ পি টি কিমান ডিগ্ৰী হয় ওৱান এইট্টি প্ৰত্যেকটো নামাকৰণ কৰা মানবোৰ মাজত এবাৰ এবাৰ বঢ়াই লিখি তিনিটা যিহেতু আমাৰ কোন আছে ইয়াৰ মানটো আমাৰ কিমান ডিগ্ৰী ওৱান এইট্টি বুলি সকলোৰে জানে এতিয়া চোৱা এতিয়া আমি কি পি টি কিউ পি টি কিউ ইয়াৰ মান কিমান পাইছিলোঁ আমি তিতা আৰু পি কিউ টি আৰু কিউ পি টি আমাৰ সমান বঢ়াই দিব পাৰোঁ এতিয়া এতিয়া চাওঁ পি টি কিউৰ মান আমি কি তিতা বুলি লৈছিলোঁ আকৌ পি কিউ টি কি হয় আমাৰ টি পি কিউ টি পি কিউ বঢ়াই দিলোঁ আকৌ এইটো কিউ পিটো আমি টি পি কিউ লিখিব পাৰোঁ একেই কথা মাত্ৰ এইটো বেলুটো অল্টাৰ কৰিব পাৰোঁ কিন্তু কোনটো যাৰ লিখিছোঁ এইটো মাজতে থাকিব ওৱান এইট্টি এইটো আমাৰ একেই হ'ল কিমান হ'ল টু টি পি কিউ দুটা আছে ইকুৱেল টু ওৱান এইট্টি এই প্লাছ তিতাটো এফালে নিলোঁ মাইনাছ হ'ল আকৌ টি পি কিউ ইকুৱেল টু টুটো এফালে আহিলে ডিভাইড হ'ব ওৱান এইট্টি মাইনাছ তিতা এতিয়া টুৰে ওৱান ইটিক কিমান যাব নাইণ্টি আকৌ তিতা বাই টু টি পি কিউ এতিয়া কি পালোঁ আমি টি পি কিউ আকৌ আমি এতিয়া প্ৰথমত কি বহালোঁ আমাৰ পি কিউ টিৰ টাইত আমি টি পি কিউ বহালোঁ ঠিক তেনেকৈ আকৌ ইউ পি ঠাইত টি কিউ বহাব পাৰোঁ একেই আমাৰ এনেকৈ টি পি কিউ সমান টি কিউ পি ইকুৱেল টু নাইণ্টি মাইনাছ ওৱান বাই টি টু তিতা এতিয়া এতিয়া কে পি টি কোন অ' পি টি কিমান ডিগ্ৰী হয় আমাৰ নাইণ্টি ডিগ্ৰী আমি উপপ্ৰিত টেন পইণ্ট ওৱানৰ মতে কি বুলি পাইছিলোঁ এটা বৃত্ত যিকোনো বিন্দুত থনে স্পৰ্শাল স্পৰ্শ বিন্দুৰ মাজেৰে যোৱা বিয়াখন লম্ব মানে আমাৰ নাইণ্টি ডিগ্ৰী কোন অপ্ৰীতি কিমান নাইণ্টি ডিগ্ৰী ইয়াত আৰু মই ছবিটো আঁকি দিছোঁগৈ তিতা এইটো দুবাৰ ৰাখিব নালাগে ইয়াত মই আকৌ যাতে ভিডিঅ'টা আগপিছ নহয় কাৰণে অকণমান ইয়াত ৰাখি পিনি দেখুৱাইছোঁগৈ ইয়াত অ' পি অ' পি টি এইবোৰ আমাৰ কিমান ডিগ্ৰী আমি ওখলে জানো নাইণ্টি ডিগ্ৰী উপায়িত টেন পইণ্ট ওৱানৰ মতে এতিয়া কোন অ' পি কিউ ইউকুৱেল কি হ'ব অ' পি কিউ ইউকুৱেল চোৱা অ' পি কিউ গ'ল অ' পি টি মাইনাছ টি পি কিউ হয়নে অ' পি টি অ' পি টি মাইনাছ টি পি কিউ অ' পি টি বা টি পি কিউ মাইনাছ কৰিলে আমি কি পাওঁ অ' পি কিউ পাওঁ এতিয়া ইয়াৰ মান কিমান হ'ল নাইণ্টি আকৌ টি পি কিউ বা টি কিউ পি আমি কিমান পাইছিলোঁ নাইণ্টি মাইনাছ ওৱান বাই টু তিতা বঢ়াই দিলোঁ এতিয়া চোৱা অ' পি কিউ অ' পি কিউ নাইণ্টি মাইনাছ নাইণ্টি মাইনাছে মাইনাছে প্লাছ ওৱান বাই টু তিতা নাইণ্টি নাইণ্টি কেনচেল গ'ল অ' পি কিউ কিউ এল টু ওৱান বাই টু তিতা আকৌ তিতাৰ মান আমি কি লৈছিলোঁ বঢ়াই দিম তিতাৰ মান আমি লৈছিলোঁ তিতাৰ মানটো আমাৰ পি টি কিউ পি টি কিমান লৈছিলোঁ পি টি কিউ এতিয়া এই টুটো এফালে ইনটো হ'ব ডিভাইড হৈ আছে ইনটো হ'ব কিমান হ'ব আমাৰ টু অ' পি কিউ ইউকুৱেল টু পি টি কিউ ইয়াত আমি সাল সলনি কৰি লিখিছোঁ এইটোৱে আছিল আমাৰ প্ৰমাণ কৰিব লগাটো অকণ ভালকৈ কৰি চাবা বহুত ইম্পৰ্টেণ্ট হয় হেণ্ড কৰোঁ আমি চোৱা বিশেষ উত্তৰটো যিটো প্ৰশ্ন আছে তাকে আমি লিখিলোঁ আৰু অংকনৰ ইয়াত প্ৰয়োজন নহ'ল ইয়াত চোৱা আমি পি টি কিউ এইটো আমি তিতা বুলি ধৰিছোঁ লিখিছোঁ আৰু আৰু আমি টেন পইণ্ট টুৰ উপকাৰ মতে এটা বহি বিন্দুৰ পৰা বিদ্যালয়ত আমাৰ স্পৰ্শবোৰ দৈক্ষ সমান বুলি কৈছোঁ আমি সেইকাৰণে স্পৰ্শকেইটা কোনটো আমাৰ পি টি আৰু টি কি সমান হ'ল এই দুটা সমান হোৱা লাগে এইটো ত্ৰিভুজ টি কি ত্ৰিভুজ হৈ গ'ল সমাধিবাহু ত্ৰিভুজ আৰু দুটা বাহু সমান হোৱাৰ লগে লগে আমাৰ কোন দুটাও সমান হয় কোনটো কোন এইটো আৰু এইটো কোন সমান হয় এইটো লিখিলোঁ তাৰপিছত আমি ত্ৰিভুজ পি টি কীৰ পৰা কি পাওঁ কিমান ডিগ্ৰী হয় এটা ত্ৰিভুজৰ কোণৰ যুগ হ'ল ওৱান এইট্টি এইটো লিখা হ'ল আৰু ইয়াত তিতাৰ মান বহাই কেলকুলেশ্যনে কৰা হৈছে অকণমান তাৰপিছত আমি অ পি টি আমি নাইনটি ডিগ্ৰী উপপাদ্য সময়মতে পাওঁ আৰু অ' পি কিউ যিহেতু আমাক ওলাব কৈছে অ' পি ইউ কেনেকৈ পাম অ' পি কিউটো আমাক অ' পি টি মাইনাছ টি পি কিউ কৰিলে আমাৰ অ' পি কিউ ওলায় আৰু ইয়াৰ মানখিনি আকৌ বঢ়াই দিয়া হৈছে জাষ্ট আমি কেলকুলেশ্যন কৰিছোঁ ইয়াৰ পিছত আমি এক্সাৰচাইজবোৰ আলোচনা কৰিম